আম চুৰ অঁ মই আকৌ আম চুৰ বুলি ভাবিছিলোঁ সংগঠনটো মই চিনি নাপাওঁ সেইকাৰণে তেওঁলোকৰ ওপৰত মই মন্তব্য নিদিওঁ চেণ্ট্ৰেল মাৰ্কেটত আম চুৰ হ'ল বুলি ভাবিছিলোঁ এইটো সংগঠনটোৰ নাম কি কৈছিলে মই কালি আপুনি এতিয়া যিটো সংগঠনৰ নাম ল'লে মই কালি ভাবিছিলোঁ মোক মানুহে ফোন কৰি আছে মই তেতিয়া ভাবিছোঁ শিৱসাগৰত আম চুৰ হ'ল বুলি ভাবিছিলোঁ চেণ্ট্ৰেল মাৰ্কেটত আম চুৰ হ'ল বুলি ভাবিছিলোঁ এইটো সংগঠনটোৰ নাম কি কৈছিলে আম চু অঁ মই আকৌ আম চুৰ বুলি ভাবিছিলোঁ সংগঠনটো মই চিন নাপাওঁ সেইকাৰণে তেওঁলোকৰ ওপৰত মই মন্তব্য নিদিওঁ সংঘাত নোহোৱাকৈ তেওঁলোক যাওকগৈ আমি এতিয়ালৈকে সংঘাত বিচৰা নাই সংঘাত নোহোৱাকৈ তেওঁলোক যাওক প্ৰশাসনেও দায়িত্ব লওক চৰকাৰে দায়িত্ব লওক তেওঁলোক যাওক আৰু ইয়াত খিলঞ্জীয়া মানুহৰ থলগিৰি মানুহৰ দপদপনি আধিপত্য থাকিব লাগিব একাংশই চেষ্টা কৰিছে আৰু উজনি অসমত হিন্দু মুছলমান নহয় ইয়াত হাজাৰ চেষ্টা কৰিও হিন্দু মুছলমান কৰিব নোৱাৰে সেইটো আমাৰ স্পষ্ট কথা ইয়াত আমাৰ একতা আছে ইয়াত হিন্দু মুছলমান কৰিব নোৱাৰে কিন্তু কথাটো হৈছে একাংশই ৰাজনীতিৰ স্বাৰ্থত ভোট বেংকৰ স্বাৰ্থত আমাক বিজেপিৰ দালাল বুলি ক'বলৈ আৰম্ভ কৰিছে হা সেইবোৰ মানুহ আকৌ এটা সময়ত কমিউনিষ্ট আছিলে এতিয়া ঘোৰ জাতীয়তাবাদী হৈ দেখুৱাইছে সেইকাৰণে আমি জাতীয়তাবাদী মানুহ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে প্ৰত্যেক নেতাই প্ৰথম প্ৰায় জাতীয়তাবাদ কৰি আছে এতিয়াও জাতীয়তাবাদেই কৰি আছে